পুথি খলিখনাক ধৰিলে ৰৌ পৰালিক এৰিলে মৰিগাঁও আৰক্ষীৰ কাণ্ডত হতভম্ব মৰিগাঁওবাসী ৰাজাকুল ইছলাম ভাস্কৰ জ্যোতি নাথ গ্ৰেপ্তাৰ হ'ব কেতিয়া হয় পুথি খলিখনাক ধৰি ৰৌ পৰালিক এৰি দিছে মৰিগাঁও আৰক্ষীয়ে ৰৌ পৰালিক এৰি পুথি খলিখনাক সহজতে ধৰি আনি জেল হাজোতলৈ প্ৰেৰণ কৰিছে মৰিগাঁও জিলাৰ আৰক্ষীয়ে মৰিগাঁও আৰক্ষীয়ে মীন বিভাগত লক্ষ লক্ষ টকাৰ লুটৰাজ চলোৱা ৰৌ পৰালিক আজিলৈকে ধৰিব পৰা নাই কিন্তু এগৰাকী হিতাধিকাৰীক ধৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে দুৰ্নীতি সম্ৰাটক এৰি সাধাৰণ হিতাধিকাৰীক ধৰি পোতাশালত বন্দী কৰিছে মৰিগাঁও আৰক্ষীয়ে হিতাধিকাৰীক গ্ৰেপ্তাৰৰ পাছতে হিতাধিকাৰী ভাষ্যৰ ভিত্তিত মুখ্য দালাল কেইজনক গ্ৰেপ্তাৰ কৰিব বুলি মৰিগাঁওবাসীয়ে আশা পুহি ৰাখিছিল কিন্তু বিগত 50 ঘণ্টা ধৰি মীন বিভাগৰ বিষয়াজন আৰু দালালক নধৰি সাৰি যোৱাৰ বাট মুকলি কৰি দিলে ব্যাকুম কেলেংকাৰীক সংঘটিত কৰা ঘোটালবাজ ৰাজাকুল ইছলাম আৰু ভাস্কৰ জ্যোতি নাথক ৰেহাই দিবলৈ মৰিগাঁও আৰক্ষীয়ে এই পন্থা ললে নেকি ইয়াকে লৈ ৰহস্যৰ সৃষ্টি হৈছে কেতিয়া গ্ৰেপ্তাৰ হ'ব ৰাজাকুল ইছলাম গেং কেতিয়া গ্ৰেপ্তাৰ হ'ব মীন বিষয়া ভাস্কৰ জ্যোতি নাথ কেলেংকাৰী সংঘটিত কৰা দালালক ধৰিবলৈ সাহস নাই কেলেংকাৰী মাষ্টাৰ মাইণ্ড মীন বিষয়াক গ্ৰেপ্তাৰ কৰিবলৈ সাহস নাই কিন্তু হিতাধিকাৰীক ধৰি জেল হাজোতলৈ প্ৰেৰণ কৰিলে মৰিগাঁও আৰক্ষীয়ে মৰিগাঁও জিলা মীন বিভাগৰ কাৰ্যালয়ত সংঘটিত কেইবা লক্ষ টকাৰ কেলেংকাৰী তদন্তত ব্যাপক প্ৰশ্ন উত্থাপন হৈছে ৰাজ সাহায্য চুক্ত আঁচনিৰ অধীনত এখন বাহনৰ বাবে মুকলি কৰা ধন হিতাধিকাৰীৰ অজ্ঞাতে দালাল ৰাজাকুল ইছলাম আৰু মীন বিষয়া ভাস্কৰ জ্যোতি নাথে হৰলুকি কৰিছিল কিন্তু কেৱল হিতাধিকাৰীক গ্ৰেপ্তাৰ কৰি দাৰিদ্ৰ সামৰিছে মৰিগাঁও জিলা আৰক্ষীয়ে কেলেংকাৰী মুখ্য অভিযুক্ত ৰাজাকুল ইছলাম আৰু ভাস্কৰ জ্যোতি নাথক এই প্ৰজন্তক গ্ৰেপ্তাৰ কৰা নাই জিলাখনৰ আৰক্ষীয়ে আৰক্ষীৰ এনে দুমুখীয়া কাণ্ডক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ মৰিগাঁও জিলাত ৰাজাকুল ভাস্কৰ জ্যোতিক ৰক্ষণাবেক্ষণ তদন্তকাৰী বিষয়াৰ কেলেংকাৰীক লৈ মৰিগাঁও সদৰ আৰক্ষীয়ে ৰুজু কৰিছিল গোচৰৰ ভিত্তিত তদন্ত আৰম্ভ কৰিছিল যদিও তদন্তকাৰী বিষয়াই ৰক্ষণাবেক্ষণ দিছিল দালাল ৰাজাকুল ইছলাম আৰু মীন বিষয়া ভাস্কৰ জ্যোতি নাথক তাৰ পাছতে অনুসূচিত জাতি সংগ্ৰামী যুৱ পৰিষদে মৰিগাঁও সদৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি দালাল আৰু বিষয়াক গ্ৰেপ্তাৰৰ দাবী জনায় প্ৰতিবাদ সাব্যস্ত কৰাৰ পাছতে একচন আৰম্ভ কৰে আৰক্ষীয়ে জানিব পৰা মতে মৎস্য সম্পদ যোজনাৰ অধীনত মাছ বিক্ৰীৰ বাবে জাগীৰোডৰ ৰূপা ভঁৰালিক এখন চাৰিচকীয়া বাহন দিয়াৰ সিদ্ধান্ত লৈছিল বিভাগটোৱে জাগীৰোডৰ দালাল ৰাজাকুল ইছলামে এজন ঘনিষ্ঠৰ নামত বাহনখন ক্ৰয় কৰা দেখুৱাই ভুৱা চালান মীন বিভাগৰ কাৰ্যালয়ত জমা দিয়ে তাৰ লগে লগে সমস্ত ধন ৰাজাকুল ইছলামৰ ঘনিষ্ঠৰ নামত উলিয়াই হৰলুকি কৰে মীন বিষয়া ভাস্কৰ জ্যোতি নাথে কিন্তু কেৱল হিতাধিকাৰী ৰূপা ভঁৰালিকহে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু এই পৰ্যন্ত ৰাজাকুল ইছলাম আৰু মীন বিষয়া ভাস্কৰ জ্যোতি নাথৰ কাষ চাপিবলৈ সাহস কৰা নাই আৰক্ষী মৰিগাঁও আৰক্ষীৰ ৰাজাকুল ইছলাম আৰু বিষয়া ভাস্কৰ জ্যোতি নাথক গ্ৰেপ্তাৰ নকৰাৰ ৰহস্য কি সেই কথা এতিয়া ধূসৰ হৈছে 409 ধাৰাটো হৈছে যে চৰকাৰী টকা পইচা লেনদেন কৰোঁতে বা সৰলোকে কৰোঁতে যিটো গোচৰ হয় সেই গোচৰত তেওঁলোকে প্ৰথমতে গ্ৰেপ্তাৰ কৰিব লাগে গ্ৰেপ্তাৰ কৰাৰ পিছত তেওঁলোকে পাছৰ পৰ্যায়ৰ কামখিনি আৰম্ভ কৰিব লাগে কিন্তু মৰিগাঁও প্ৰশাসনে বা পুলিচে তেওঁলোকক গ্ৰেপ্তাৰ কৰা নাই তেওঁলোকক ৰক্ষণাবেক্ষণ দিছে যদি 409টো লাগিছে তেওঁলোকক কিয় গ্ৰেপ্তাৰ কৰা নাই ইয়াতো কিবা নুবুজা অংক আছে নেকি যে পুলিচ প্ৰশাসন কিবা মেনেজ হৈছে নেকি বা কোনোবা ওপৰৱালাৰ হাত আছে নেকি যে যাৰ হাত থকাৰ কাৰণে আজি এই ভাস্কৰ নথন যেতিয়া দালাল য'ত অনুসূচিত জাতিৰ লোকসকলক শোষণ কৰিছে এচাম দালালে মীন বিভাগ ধ্বংস কৰিবলৈ লৈছে ৰঙাপাৰা বাখিৰ বাবে খুব খবৰ আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ বাজাজ টু হুইলাৰ ডিলাৰ আমাৰ ঠিকনা 8 ঠাকুৰবাৰী ৰোড ডাকঘৰ ৰঙাপাৰা জিলা
শোণিতপুৰ অসম। আমাৰ যোগাযোগৰ নম্বৰ 9435707133 9707769 7825।